ব্যাকটেৰিয়াবিলাকক আমি কি গ্ৰুপত ভাগ কৰিব পাৰোঁ ফ্ৰুটিং বডিজ বুলি ক'লে য'ত কি থাকিব কিছুমান স্প'ৰ থাকিব পাৰিব বুজি পাইছা য'ৰ পৰা নতুন এটা ফৰ্ম হ'ব পাৰিব মানে চাইনোবেক্টেৰিয়াখিনি কেনেকুৱা হয় দেখা যায় ইউনিচেলুলাৰ বা তাহাঁত কেনেকুৱা হয় কলনিয়েল হৈ থাকিব পাৰে মানে একেলগে ক্লাষ্টাৰ হৈ কলনি ফৰ্ম কৰি থাকিব পাৰে গ্ৰেজুৱেলি বস্তুটো মানে চিম্পল ফৰ্মৰ পৰা কমপ্লেক্স ফৰ্মলৈকে গৈ আছে সেইখিনি বস্তু চাব লাগে Hello everyone, মই Raj Lakhi Ma'am, Argon Coaching or Biology faculty. So আজি আমি এটা নতুন চ্যাপ্টার ডিসকাস কৰিবলৈ আহিছো ক্লাস 11 অৰ যোনটো বায়োলজিক্যাল ক্লাসিফিকেশন সো আমি লাস্ট ক্লাসত আমি লিভিং ওয়ার্ড যোনটো আৰম্ভ কৰিছিলো তাতে আমি টেক্সোনমি আৰু ক্লাসিফিকেশনৰ অলপমান কথা ডিসকাস কৰিছিলো আৰু তাৰে আজি অলপমান আমি এডভান্স আৰু বাকিখিনি কথা অলপ ডিসকাস কৰিবলৈ আহিছো In early age, যেতিয়া একদম প্ৰথম অৱস্থাত আছিল তেতিয়া কি হৈছিল এই ক্লাসিফিকেশনৰ যেতিয়া সিস্টেমটো স্টাৰ্ট হৈছিল তেতিয়াই প্ৰথমতে গোটেই ওয়াৰ্ল্ডখনক মানে দুটা ভাগতহে মানুহে ভাগ কৰিব বিচাৰিছিল সাপোজ যোনখিনি প্লান্ট আৰু এনিমেল দুটা কিংডমত মানুহে এজ এ হোল ভাগ কৰিব বিচাৰিছিল কিংডম প্লান্টি কিংডম এনিমেলিয়া তো তাৰ পিছত লাহে লাহে যেতিয়া বাকি মানে সায়েন্সৰ ডেভেলপমেন্ট হল মাইক্ৰোস্কোপ ওলাল বাকি যেতিয়া ফিচাৰ্ছবোৰৰ বিষয়ে ষ্টাডি কৰিব পৰা হল তেতিয়া তাৰ পিছৰ পৰাহে বাকি ক্লাসিফিকেশনৰ বেলেগ বেলেগ আমাৰ যোনবিলাক আছে সিস্টেম হে বস্তুবিলাক আমাৰ কি হৈছিল লাহে লাহে আহিবলৈ আৰম্ভ কৰিছিল গতিকে আমি যেতিয়া ইয়াতে আমি প্ৰথমতে পঢ়িছিল ক্লাসিফিকেশনৰ কথা আমাৰ বায়োলজিক্যাল ক্লাসিফিকেশনৰ কথা অলৰেডি আমাৰ ইয়াত কোৱাই আছে যে আমি কৈছিলো বায়োলজিক্যাল ক্লাসিফিকেশন আমাৰ কেনেকে কি কৰিছিল এৰেঞ্জমেন্ট কৰি পেলাই কেনেকে ক্লাসিফিকেশন কৰা হয় আৰু তাৰে ক্লাসিফিকেশনক আমি টেক্সন বুলি কৈছিলো একোটা গ্ৰুপত যোনবোৰ আমি হায়াৰাৰ্কিকেল সিস্টেমটো পঢ়িছিল গতিকে এই কথাখিনি আমি অলৰেডি ডিসকাস কৰিছোৱে এতিয়া আমি তাত পঢ়িছিল কিয় বায়োলজিক্যাল ক্লাসিফিকেশন আমাক লাগে যে আমাৰ ডাইভাৰ্সিটি বায়োডাইভাৰ্সিটি এটা ইমান হিউজ ডাইভাৰ্সিটি আছিল যে তাৰ প্ৰপাৰ ষ্টাডিৰ কাৰণে আমি তাহাঁতক কিবা মিল থকা বা সিমিলাৰিটিজ ডিসিমিলাৰিটিজৰ ওপৰত বেস কৰি তাহাঁতক কিছুমান বেলেগ বেলেগ ক্লাস বা গ্ৰুপত আমি কি কৰিছিল ভাগ কৰিছিল তো আমাৰ মই কলো যে আৰ্লিয়াৰ যেতিয়া ক্লাসিফিকেশন হৈছিল এৰিষ্টটলে ফাৰ্স্ট কৰিছিল দুটা পাৰ্টত ভাগ কৰিছিল তেওঁ প্লান্টস আৰু এনিমেলস বুলি তেওঁ মেইনলি দুটা পাৰ্টত ভাগ কৰিছিল তেতিয়া ইজিলি মানে বস্তুখিনি কি কৰিব পৰা গৈছিল ক্যাৰেক্টাৰ ষ্টাডি কৰিব পৰা গৈছিল বা আইডেন্টিফাই কৰিব পৰা গৈছিল সেই কাৰণে এবিলাক কৰা হৈছিল লাহেকে টু কিংডম সিস্টেমটো যোনটো আছিল হেতু মেইনলি যোনটো টু কিংডম সিস্টেম হেতু কোনে প্ৰপ'জ কৰিছিল কেৰলা লিনিয়াছে প্ৰপ'জ কৰিছিল তো ইয়াত মেইনলি দিয়া আছিল কিংডম প্লান্টি আৰু কিংডম এনিমেলিয়া কিন্তু কিংডম প্লান্টি বা কিংডম এনিমেলিয়া খিনি কথা যেতিয়া আমি ষ্টাডি কৰিছিল তেতিয়া তাহাঁতৰ আমি যোনবোৰ তাহাঁতৰ মেইন বেসিক ক্যাৰেক্টাৰছবোৰ ষ্টাডি কৰিছিল গোটেইখিনি সামৰি লোৱা হোৱা নাছিল সাপোজ ইয়াতে অকল যোনখিনি আছিল যে এটো প্লান্ট এটো এনিমেল সেই হিচাপতে ডিস্টিংগুইশ কৰিব বিচাৰিছিল কিন্তু ফাৰ্দাৰ যে হেখিনি আমাৰ সেলবোৰ কেনেকুৱা প্ৰোক্যাৰিওটিক নে ইউক্যাৰিওটিক সেল তাহাঁতৰ মানে নিউট্ৰিশনৰ মেথড কেনেকুৱা সেইবোৰৰ বিষয়ে ষ্টাডি কৰা হোৱা নাছিল বা তাহাঁত অটোট্ৰপছ হেটেৰোট্ৰপছ এইখিনি মানে নিউট্ৰিশনাল যোনটো তাহাঁতৰ মেথড সেইবোৰ কথা তাত থাকি মানে ডিসকাস কৰা হোৱা নাছিল সো এই কাৰণে এই লাহে লাহে সিস্টেম মানে ক্লাসিফিকেশনৰ সিস্টেমবোৰ লাহে লাহে কি হ'বলৈ আৰম্ভ কৰিছিল আপগ্ৰেড হ'বলৈ আৰম্ভ কৰিছিল সো এইখিনিতে আমাৰ কথাখিনি যেতিয়া আমাৰ ফাৰ্দাৰ কি হৈ গৈছিল এতিয়া যেহেতু সিলেবাছত নাই তোমালোকৰ এতিয়া টু কিংডমটো লৈকে দিয়া আছে আসলতে তাৰ পিছতে আৰম্ভ হৈছিল আমি হেতু চাব লাগিব হিষ্ট্ৰীটো থ্ৰী কিংডম ফ'ৰ কিংডম এনেকুৱা ধৰণৰ ক্লাসিফিকেশন আহিছিল আৰু এতিয়া যোনটো লাগে সিলেবাছত আছে হেতু হৈছে আমাৰ ফাইভ কিংডম ক্লাসিফিকেশন আৰু ফাইভ কিংডম ক্লাসিফিকেশন তোমালোকে জানা ইট ওয়াজ প্ৰপ'জড বাই R.H. Whitaker in 1969 তো according to him তেওঁ কি পাৰ্টত ভাগ কৰিব বিচাৰিছিল মনেৰা প্ৰটিষ্টা ফাঞ্জাই প্লান্টি আৰু এনিমেলিয়া তো মেইনলি এই পাৰ্ট কেইটাত ভাগ কৰিছিল যেতিয়া তেওঁ ক্লাসিফিকেশনৰ সিস্টেমটো তেওঁ প্ৰপ'জ কৰিছিল আৰু মেইনলি তেওঁ যোনখিনি ক্যাৰেক্টাৰৰ বিষয়ে তেওঁ ষ্টাডি কৰিছিল সেইখিনি আছিল তেওঁ এইখিনি বস্তু ইনক্লুড কৰিব বিচাৰিছিল যোনখিনি বস্তু আগতে সাপোজ ড্ৰবেক্স কোনখিনি আছিল সাপোজ সেল স্ট্ৰাকচাৰ বডি অৰ্গানাইজেশন কেনেকুৱা সেলৰ স্ট্ৰাকচাৰবোৰ কেনেকুৱা ইউনিসেলুলাৰ নে মাল্টিসেলুলাৰ কেনেকুৱা বডি অৰ্গানাইজেশনটো কেনেকুৱা ধৰণৰ তাৰ ওপৰত তাহাঁতৰ মোড অফ নিউট্ৰিশন কেনেকুৱা অটোট্ৰপছ নে হেটেৰোট্ৰপছ নে কেনেকুৱা ধৰণৰ তাহাঁতৰ নিউট্ৰিশনাল তাহাঁতৰ মেইন মেথডটো কেনেকুৱা বা তাৰ উপৰিও তাহাঁতৰ কি দিয়া হৈছিল ৰিপ্ৰডাকশনৰ মেথডটোৰ বিষয়েও তাহাঁতৰ কি কৰা হৈছিল চোৱা হৈছিল আৰু লাষ্টত যোনটো ইভলিউশনাৰী ৰিলেশনশিপ কেনেকৈ মানে ফাইলোজেনেটিক বা ইভলিউশনাৰী যোনটো ৰিলেশনশিপ তাহাঁতৰ মাজত এটাৰ পৰা আন এটা ফাইলাম ডেভেলপ হওঁতে কেনেকৈ ইভলিউশনাৰী ট্ৰেণ্ডত কেনেকৈ তাহাঁতৰ হেতু ট্ৰেণ্ড তাহাঁতে ফলো কৰে যে একদম সিম্পলাৰ ফৰ্মৰ পৰা কেনেকৈ মানে অকমান কমপ্লেক্স ফৰ্মলৈ কেনেকৈ তাহাঁতৰ এই যে যোনটো ট্ৰানজিশন সেই ট্ৰানজিশনটো কেনেকৈ হৈছিল সেই বস্তুবোৰৰ বিষয়ে তেওঁ কি কৰিছিল অলপমান ষ্টাডি কৰিছিল সো লাহেকে এতিয়া আমি এই কথাখিনিৰ বিষয়ে ভালকে অলপমান ষ্টাডি কৰিম যে আমাৰ যোনকেইটা কিংডমত ফাইভ কিংডম যেতিয়া ক্লাসিফিকেশন ষ্টাৰ্ট হৈছিল এই ফাইভ কিংডম ক্লাসিফিকেশনৰ নাম্বাৰ 1 কিংডমটো দিয়া হৈছিল কিংডম মনেৰা
তো মনেৰা বুলি কওঁতে আমাৰ অকল কি আহি গৈছিলে ইয়াত আমাৰ মেইনলি বেক্টেৰিয়াখিনি কি কৰা হৈছিলে ইয়াত মেইনলি ইনক্লুড কৰা হৈছিলে তো সোল মেম্বাৰ বুলি ক'লে ইয়াতে কি আহি যাব বেক্টেৰিয়াবিলাকে হৈছে বেক্টেৰিয়া আৰ দ্য সোল মেম্বাৰ্ছ অফ দিছ কিংডম মনেৰা এটা তাহাঁতৰ কেনেকুৱা বেক্টেৰিয়াবোৰ বিৰাট এবান্ডেন্টলি পোৱা যায় হয়নে তো বেক্টেৰিয়াবোৰ কেনেকৈ পোৱা যায় সবতে পোৱা যায় এভৰিৱেৰ they are available in everywhere আৰু তাহাঁতৰ এনেকুৱা সিস্টেম আমাৰ সব বেক্টেৰিয়াবোৰ আমাৰ মানে সয়লত হওক এয়াৰত হওক আমাৰ সবতে বেক্টেৰিয়াবোৰ abundantly they are available তো তাহাঁতৰ এনেকুৱা কন্ডিশন যে they can live in extreme conditions also suppose ইয়াত দিছে extreme habitat suppose ইয়াত এইবিলাক question আহে hot spring হওক desert বা snow হওক মানে ডিপ ওশেন হওক বা একদম বেৰি কিছুমান এনেকুৱা জায়গাত য'ত মানে আমি ভাবিব নোৱাৰো কিছুমান কেতিয়াবা তাহাঁতে সেই জায়গাবোৰতো তাহাঁতে কি কৰিব পাৰে তাহাঁতে মানে থাকিব পাৰে তাহাঁতৰ লাইফটো তাতো তাহাঁতে কন্টিনিউ কৰিব পাৰে আৰু তাহাঁতৰ কি হয় কেতিয়াবা তাহাঁতে প্যাৰাসাইটিক ফৰ্মতো থাকে সাপোজ প্যাৰাসাইট মানে গম পোৱা থাকে এন্ডো একটো দুই ধৰণৰ থাকে সো বেলেগ অৰ্গানিজমৰ ওপৰত যেতিয়া ডিপেন্ড কৰি থাকে তাহাঁতৰ প্যাৰাসাইটিক ফৰ্মতো আমি পাব পাৰো তো এতিয়া আমি যদি চাওঁ বেক্টেৰিয়া বিলাকক আমি কি গ্ৰুপত ভাগ কৰিব পাৰো ভেৰি ইজি তাহাঁতৰ ওপৰত কেনেকৈ ভাগ কৰা হৈছে তাহাঁতৰ ডিপেন্ডিং আপন देयर শেপস তাহাঁতৰ শেপবোৰ কেনেকুৱা তো যদি তাহাঁতৰ শেপটো মানে তাহাঁতৰ স্ফেৰিকেল হয় কোন ৰাউন্ড টাইপৰ হয় তেতিয়া তাহাঁতক আমি কি বুলি কৈছো কোকাস বা কোকাই বুলি কোৱা হয় সো ইয়াতে ছবিটো দিয়া আছে সেইখিনি মানে আৰু তাৰ উপৰি আমাৰ কেতিয়াবা কি পোৱা যায় অকমান যদি ৰড শেপ টাইপ হয় অকমান ৰড শেপ টাইপৰ হোৱা থাকিলে তেতিয়া তাহাঁতক আমি কি বুলি কওঁ এটো ৰড শেপ আমাৰ ইয়াত দিয়া আছে বেচিলাস ঠিক আছে আৰু কেতিয়াবা আমাৰ কমা শেপত পোৱা যায় সো কমা শেপ মানে যাক কোৱা হয় ভাইব্ৰিয়াম বুলি যোনটো কোৱা হয় সো কমা শেপটা হি যায় এটো ভাইব্ৰিও কলেৰি এটা এক্সাম্পল হয় আৰু এটা আছে স্পাইৰেলি যেতিয়া থাকে স্পাইৰেলাম বুলি যোনখিনি আছে সো এইখিনি স্পিৰিলিয়া বা স্পাইৰেলাম যোনখিনি আছে সেইখিনি চাৰিটা ভাগত আমি তাহাঁতক কি কৰিব পাৰো মেইনলি ভাগ কৰিব পাৰো সো বেক্টেৰিয়াবোৰ যেতিয়া সাধাৰণতে তাহাঁতৰ ষ্ট্ৰাকচাৰবোৰ বহুত সিম্পল হয় তথাপিও কিছুমান ক্ষেত্ৰত তাহাঁতৰ বিহেভিয়ৰেলি অকমান তাহাঁত কমপ্লেক্স হোৱা দেখা যায় সাপোজ তাহাঁত কম্পেয়াৰ টু মেনি আদাৰ অৰ্গানিজমছ bacteria as a group so most extensive metabolic diversity এটা এটা ইম্পৰ্টেন্ট পইণ্ট তাহাঁতৰ যোনটো metabolic diversity তাহাঁতে বহুত ধৰণৰ metabolic diversity তাহাঁতে শো কৰিব পাৰে বুলি কৈছে they may be কেনেকুৱা হ'ব পাৰে নাম্বাৰ 1 দিছে photosynthetic autotrophic মানে তাহাঁতে নিজে নিজৰ ফুড তাহাঁতে নিজে প্ৰডিউস কৰিব থ্ৰু ফটোসিনথেসিস বা কেমোসিনথেসিস যোনটো অটোট্ৰপিক তেনেকে কেমিক্যাল তাহাঁতৰ মানে তাহাঁতে কিছুমান এনেকুৱা কেমিক্যাল কম্পোজ কৰিব তাৰ থ্ৰুদি মানে বনাব হেবোৰ তাহাঁতে নিউট্ৰিশন হিচাপে ল'ব কিন্তু ম্যাক্সিমামবোৰ কেনেকুৱা হৈ থকা দেখা যায় হেটেৰোট্ৰপছ হিচাপে থকা দেখা যায় বা তাহাঁতে ডেড এন্ড ডিকেইং মেটেৰিয়েলৰ পৰা তাহাঁতৰ ফুডটো তাহাঁতে কি কৰিব পাৰে বুলি কৈছে এবজৰ্ব কৰিব পাৰে বুলি কৈছে সো কিতাপতো তোমালোকৰ দিয়া আছে এইখিনি ছবি অকমান চাবা এক্সাম্পল কিটা দৰকাৰী এতিয়া আমি যদি ব্যাকটেৰিয়াৰ ক্লাসিফিকেশনৰ কথা চাও ব্যাকটেৰিয়াৰ যদি আমি বেলেগ ক্লাসিফিকেশনৰ কথা চাও আমি ইয়াক মেইনলি দুই ধৰণৰ ব্যাকটেৰিয়া পাও এটা হৈছে আৰ্কিব্যাকটেৰিয়া এটা হৈছে ইউ ব্যাকটেৰিয়া যোনখিনি আৰ্কিব্যাকটেৰিয়া থাকিব এইখিনি হৈছে অকমান মানে পুৰণা ধৰণৰ যোনখিনি মানে আগৰ প্ৰিমিটিভ যোনখিনি হয় সেইখিনি কোৱা হয় মোস্ট এডভান্সড নহয় তাহাত সো এইখিনি ব্যাকটেৰিয়া সাধাৰণতে সিন্স দে লিভ মানে তাহাতে মোস্ট মানে তাহাতে হাৰ্শ কন্ডিশনতো তাহাতে থাকিব পাৰে বুলি কৈছে আৰু এইখিনি কোনখিনি কৈছে সাপোজ এক্সট্ৰিম এই কথাখিনি মনত ৰাখিব লাগিব সাপোজ ইয়াত দিছে এক্সট্ৰিম সল্টি এৰিয়াজ হেলোফিল্ডছ বুলি কোৱা হয় বা এক্সট্ৰিম হট স্প্ৰিংছ বোৰ যোনবোৰ থাকে গৰম পানীৰ উহ বুলি যোনটো কোৱা হয় তো হট স্প্ৰিং বোৰৰ যোনবোৰ থাকে থাৰ্মো এচিডোফিল্ডছ বুলি কোৱা হয় আৰু কিছুমান তাহাঁতৰ কিছুমান কি আছে মাৰ্সি এৰিয়া পোৱা যায় সাপোজ মিথেনোজেন্স মানে তাহাঁতে মিথেন প্ৰডিউসিং তাহাঁতে মিথেন প্ৰডিউস কৰে সো মিথেনোজেন্স যোনবোৰ হেৰি এৰিয়া মাৰ্সি এৰিয়া যোনবোৰ আছে তাত মিথেনোজেন হিচাপে তাহাঁতৰ থাকে আৰু আৰ্কিব্যাকটেৰিয়া ডিফাৰেন্ট ফ্ৰম তাহাঁত বেলেগ ব্যাকটেৰিয়াতকে কেনেকৈ বেলেগ হয় বুলি কৈছে তাহাঁতৰ সেল ওয়ালৰ ষ্ট্ৰাকচাৰটো অলপ বেলেগ হয় that is why this is the main cause they can survive তাহাঁতে জতে ততে তাহাঁতে সার্ভাইভ কৰিব পাৰে এক্সট্ৰিম কন্ডিশনতো তাহাঁতে কি কৰিব পাৰে বুলি কৈছে সার্ভাইভ কৰিব পাৰে বুলি কৈছে আৰু মিথেনোজেন যোনখিনি আছে এইখিনি আকৌ ক'ত থাকে বুলি কৈছে এই কথাটো মন কৰিবা যোনবিলাক ৰুমিনেন্ট এনিমেল মানে কেটল যোনবিলাক গৰু ছাগলী এনেকুৱা ধৰণৰ ভেড়া এবিলাকৰ তাহাঁতৰ ৰুমিনেন্ট যোনটো আমাৰ গাত থাকে বা কাউ থাকে তোমালকে চাগে মন কৰিছা বাফেলো কাউ এবিলাকৰ মানে যোনটো ৰুমিনেন্ট পাৰ্ট থাকে তাহাঁতৰ হেৰিটো আমাতকে ডাইজেষ্টিভ সিস্টেমটো আমাতকে বেলেগ হয়
হয়নে তো বেলেগ বেলেগ পাৰ্ট থাকে তাৰ এটা পাৰ্ট আছে ৰুমিনেণ্ট সেই এটা পাৰ্টত তাহাঁতৰ ৰুমিনেণ্ট যোনটো এটা আছে তাত তাহাঁতৰ এই মেইনলি এই বেক্টেৰিয়াবোৰ থকা দেখা যায় সেইকাৰণে তাহাঁতৰ কি হয় কি প্ৰডিউস কৰে তাহাঁতে মেইনলি মিথেন বায়োগেছ বুলি যোনটো কোৱা হয় মিথেন প্ৰডিউস কৰে আৰু গোন্ধটো আমি সাধাৰণতে দেখো য'ত বহুত ধৰণৰ গৰু ছাগলী থকা জায়গা থাকে তাত এটা টিপিক্যাল মিথেন এটা গোন্ধ আহি থাকে বা তাহাঁতে যেতিয়া খাদ্যটো পাগুলা বুলি কওঁতে চাগে বুজি পাইছা খাই পেলাই থৈ দিয়ে তাহাঁতে অলপ সময়ৰ কাৰণে তাৰপিছত অলপ দেৰি পিছত উগাৰি উলিয়াই লয় মানে আধা চুবোৱা বস্তুখিনি উলিয়াই আকৌ চুবাই তো এনেকুৱা কৰোঁতে তাহাঁতে যোনটো উগাৰ মাৰে তেতিয়া গম পোৱা যায় তাহাঁতৰ সেই তেতিয়া তেনেকুৱা এটা মিথেনৰ স্মেল পোৱা যায় মানে তাহাঁতৰ ৰুমিনেণ্ট তাহাঁতৰ যোনটো ডাইজেষ্টিভ সিস্টেম তাহাঁতে ম্যাক্সিমাম বায়োগেছ ফৰ্ম কৰে আৰু সেইকাৰণে তাহাঁতৰ যোনবোৰ ডাং গোবৰৰ এটা টিপিক্যাল সেইকাৰণে মিথেনৰ তাত এটা গোন্ধ আছে তাত মিথেন যথেষ্ট পৰিমাণে ফৰ্ম হয় আৰু সেইকাৰণে আমাৰ বায়োগেছ যেতিয়া বনায় তাৰপৰা তেতিয়া এই বস্তুবোৰ বহুত ইউজ কৰা হয় যাতে ডাং জাতীয় বস্তুবোৰ ইউজ কৰা হয় গোবৰ গেছ আমি পাম তো সেই বস্তুবোৰত এই বস্তুবোৰ তেতিয়া এই বেক্টেৰিয়াবোৰ যথেষ্ট পৰিমাণে ইউজ হয় নেক্সট আমাৰ দিয়া আছে যোনখিনি ইউ বেক্টেৰিয়া মানে ইউ বেক্টেৰিয়াখিনিক আমি কি বুলি ক'ব পাৰোঁ এইখিনি হৈছে আমাৰ ট্ৰু বেক্টেৰিয়া সঁচা বেক্টেৰিয়া ট্ৰু বেক্টেৰিয়া বুলি কোৱা হয় আৰু ম্যাক্সিমাম তাহাঁতৰ কি হয় যোনটো সেল ওয়াল থাকে এইটো সেল ওয়ালটো বহুত ৰিজিড সেল ওয়াল হৈ থকা দেখা যায় আৰু যদি তাহাঁত মটাইল হয় লৰচৰ কৰিব পাৰে তেতিয়া তাহাঁতৰ কি থাকিব ফ্লেজেলা থকা দেখা যায় আৰু যোনখিনি আমাৰ সাইনোবেক্টেৰিয়া থাকে আৰু আমি সাইনোবেক্টেৰিয়াখিনি কি বুলি ক'ব পাৰোঁ ব্লু গ্ৰীন এলগি বুলিও কয় হেভ মানে তাহাঁতৰ কি থাকে ক্লোৰোফিল এ থাকে যোনটো মানে আমাৰ প্লান্টত মেইনলি থাকে গ্ৰীন পিগমেন্ট যোনটো ক্লোৰোফিল এ থাকে আৰু তাহাঁতে সেইকাৰণে কেনেকুৱা হয় ফটোসিন্থেটিক অটোট্ৰপছ বুলি কোৱা হয় সেইকাৰণে ফটোসিন্থেটিক অটোট্ৰপছ তাহাঁতে ফটোসিন্থেসিস কৰিব পাৰে আৰু সাধাৰণতে যোনবোৰ থাকিব সাইনোবেক্টেৰিয়াখিনি কেনেকুৱা হোৱা দেখা যায় ইউনিসেলুলাৰ বা তাহাঁত কেনেকুৱা হয় কলনিয়েল হৈ থাকিব পাৰে মানে একেলগে ক্লাষ্টাৰ হৈ কলনি ফৰ্ম কৰি থাকিব পাৰে বা তাহাঁতে ফিলামেন্টাছ হৈও কেতিয়াবা সেপাৰেটলি ফিলামেন্টাছ ফৰ্মতো থাকিব পাৰে কেতিয়াবা ফ্ৰেছ ৱাটাৰটো থাকে মেৰাইন ৱাটাৰটো তাহাঁতক পোৱা যায় বা কেতিয়াবা টেৰেষ্ট্ৰিয়েল ফৰ্মতো তাহাঁতক পোৱা যায় এইখিনি কথা পোৱা যায় বুলি কৈছে আৰু এইখিনিতে এটা ইম্পৰ্টেণ্ট পইণ্ট এটা দিয়া আছে ইয়াতে দেখুওৱা হৈছে এইটো নষ্টক এইটো এটা তোমালোকৰ মেইন এনচিআৰটি বুকত দিয়াই আছে তোমালোকে এইটো চাবা মানে প্ৰায় নিটত এইটো আহে কেতিয়াবা ডায়াগ্ৰামটো দি দিয়ে তো ইয়াতে কি দেখুওৱা হৈছে তাহাঁতৰ কি দেখা যায় যেতিয়া তাহাঁতে কি থাকে কলনি যোনবোৰ থাকে তেতিয়া তাহাঁতৰ চাৰিওফালে এটা দেখিছানে এইটো এটা মিউচিলেজিনাছ এটা জিলেটিনাছ এটা কি থাকে এটা মানে সাৰাউণ্ডিং এটা তাহাঁতৰ চাৰিওফালে থকা দেখা যায় এইবোৰ কলনিয়েল ফৰ্মত আছে দেখিছা আৰু তাহাঁতে সেইকাৰণে কি কয় এইটো এটা মানে জিলেটিনাছ এটা শীট থাকে আৰু তাহাঁতে কি কৰে আৰু তাহাঁতৰ মাজে মাজে কিছুমান কি থাকে দেখিছানে এই হেটেৰ'চিষ্ট সেলবোৰত হেটেৰ'চিষ্ট থকা দেখা যায় ঠিক আছে সো সেইকাৰণে তাহাঁতৰ কি হয় এইবোৰ কেতিয়া হয় তাহাঁতে ব্লুম হিচাপে কেতিয়াবা কি হয় যোনবোৰ পলিউটেড ৱাটাৰ বডি থাকে দূষিত যোনবিলাক পানী থাকে সেই ৱাটাৰ বডিবিলাকত পোৱা যায় ব্লুম হিচাপে তাহাঁতে ব্লুম ফৰ্ম কৰি থাকে আৰু কিছুমান যোনবোৰ থাকে কিছুমান নষ্টক এনাবিনা যোনবোৰ থাকে তাহাঁতৰ আৰু এটা আমাৰ প্ৰপাৰ্টি আছে দে কেন ফিক্স এটমস্ফিয়াৰিক নাইট্ৰজেন বুজি পাইছা থ্ৰু দিছ তাহাঁতে এই হেটাৰ'চিষ্টে এই নাইট্ৰজেনটো ফিক্স কৰাত নাইট্ৰজেন ফিক্সিঙত তাহাঁতক কি কৰে হেল্প কৰে মানে নাইট্ৰজেন ফিক্সিং এটমস্ফিয়াৰিক এয়াৰৰ পৰা যেতিয়া নাইট্ৰজেনটো লৈ পেলাই তাহাঁতক কামত লগা নাইট্ৰজেনলৈ তাহাঁতে কি কৰিব পাৰিব কনভাৰ্ট কৰিব পাৰে বুলি কৈছে সো এক্সাম্পল নষ্টক এনাবিনা ঠিক আছে এটা বেলেগ এটা কথা কৈছে এটা কৈছে যে কেমোসিন্থেটিক অটোট্ৰপিক বেক্টেৰিয়া বুলি ক'লে কোনখিনি হ'ব যোনখিনিয়ে কি কৰে দে কেন অক্সিডাইজ ভেৰিয়াছ ইনঅৰ্গেনিক সাবষ্টেন্সেছ কোনবোৰ such as nitrate nitrites ammonia এইবোৰ ইউজ কৰে আৰু পৰা তাহাঁতে কি কৰে তাৰ পৰা এনাৰ্জি ৰিলিজ কৰিব পাৰে আৰু তাহাঁতে এটিপি প্ৰডাকশন কৰে তাৰ পৰা সেইকাৰণে তাহাঁতৰ এটা বিৰাট মানে নিউট্ৰিয়েন্ট যোনবোৰ সাইকেল থাকে জানা ন নিউট্ৰিয়েন্ট সাইকেল আমাৰ আৰ্থত গোটেই নিউট্ৰিয়েন্টখিনি এটা সাইক্লিক প্যাটাৰ্নত সদায় কি হৈ থাকে মানে এটা সাইক্লিক প্যাটাৰ্নত তাহাঁতে মানে ফ্লো কৰি থাকে হয়নে সো সেইকাৰণে তাহাঁতৰ এমাউণ্টটো সদায় কি থাকে আৰ্থত কনষ্টেন্ট হৈ থাকে সেই কামটো তাহাঁতে সাপোজ নাইট্ৰজেন হওক ফসফৰাছ হওক আইৰণ হওক সালফাৰ হওক এইবিলাকৰ যেতিয়া ৰিসাইক্লিং যোনটো মেনাৰ এইটো তাহাঁতে সদায় কি কৰে এটা বহুত ডাঙৰ এটা ৰোল প্লে কৰে বুলি কৈছে তাৰ উপৰি যোনখিনি হেটাৰ'ট্ৰপিক বেক্টেৰিয়া আছে হেটাৰ'ট্ৰপিক যথেষ্ট পোৱা যায় নেচাৰত হেতু কৈছে খুধে কেতিয়াবা এবান্ডেন্ট ইন নেচাৰ ম্যাক্সিমাম আমাৰ ইয়াত কি লাগে আমি জানো ইকোসিস্টেমৰ পাৰ্ট কেটা সবৰ সঙ্গে মনত আছে ইকোসিস্টেমৰ কি আছে হলে নাম্বাৰ 1 প্ৰডিউসাৰ তাৰ পিছতে কি আছিল
কনজিউমাৰ তাৰ পিছতে মোৰ আহি যায় ডিকম্পোজাৰ সো মনত আছে সাগে মানে আমাৰ যোনখিনি প্ৰডিউসাৰ মেইনলি গ্ৰিনছখিনি আৰু তাৰ পিছত যোনখিনি গ্ৰিনৰ ওপৰত ডিপেন্ড কৰি থাকিব প্ৰডিউসাৰ লেভেলবোৰ তেনেকৈ গৈ থাকে সাগে মনত আছে ইকোসিস্টেমৰ তোমালোকৰ ষ্ট্ৰাকচাৰত এইখিনি কথা আছে মই অকন মনত পেলাই দিছো আৰু একদম লাষ্টত আমাৰ কোনটো পাৰ্ট আছিল ডিকম্পোজাৰ আৰু তাহাঁতৰ কামটো আমাৰ আটাইতকৈ বেছি কিয় কাৰণ ডিকম্পোজাৰ যোনখিনি থাকে সেইখিনি আমাৰ যোনখিনি ডেড এণ্ড ডিকেইং মেটেৰিয়েল যোনবিলাক থাকে মৰা জীৱ জন্তু গছ গছনি যিমান সেইখিনি একদম পুৰা ডিকম্পোজ কৰি পুৰা মাটিৰ লগত মিলাই পেলাই আৰু তেতিয়া তাহাঁতে তাৰ পৰাই থ্ৰু দিস প্ৰসেস তাহাঁতে নিজৰ কি কৰে নিজৰ তাহাঁতৰ যোনখিনি নিউট্ৰিয়েন্ট তাৰ পৰা তাহাঁতে কি কৰে লব পাৰে বুলি কৈছে সেইকাৰণে কৈছে ডিকম্পোজাৰ হিচাপে থাকে সিগনিফিকেন্ট মানে আমাৰ বহুত কামত আহে বুলি কৈছে আৰু তাৰপৰি আৰু কিছুমান আমাৰ এনেকুৱা ব্যাকটেৰিয়া আছে যিবোৰ আমি প্ৰায়ে ইউজ কৰো সাপোজ এবিলাক কি আছে সাপোজ হেল্পফুল ইন মেকিং দৈ বনোৱা গাখীৰৰ পৰা দৈ বনোৱা সাপোজ লেক্টোবেচিলাছ যোনটো আমি প্ৰায়ে জানো আৰু তাৰপৰি আমাৰ দিছে হিউম্যান বিংৰ কথা দিছে প্ৰডাকশন অফ এন্টিবায়োটিক ফিক্সিং নাইট্ৰোজেন ইন লিগুমিনাছ প্লান্টছৰ হেতু জানা সাগে যোনবোৰ মাহ জাতীয় গছৰ হিপাত তাহাঁতৰ যোনটো এটা কম্বিনেশন থাকে ন হেতু এসোসিয়েশন তাহাঁতে কি কৰে তেতিয়া হেতুৱেও নাইট্ৰোজেন ফিক্সিংত হেল্প কৰে হেতু এটা ইম্পৰ্টেন্ট পইণ্ট সেইকাৰণে কাটি নিদিয়ে মন কৰিবা খেতি কৰিলে মটৰ বা এনেকুৱা লিগিউম যোনবোৰ খেতি কৰে খেতিবোৰ পুৰাকে কাটি নিদিয়ে হিপাটো ৰাখি থৈ দিয়ে মানে মাটিত ৰাখি থৈ দিয়ে সেইখিনি তাৰপিছত মিক্স কৰি দিয়ে তেতিয়া নেচাৰেলি নাইট্ৰোজেনটো তেতিয়া তাহাঁতে পাই যায় মাটিখিনিয়ে তাৰোপৰি তাহাঁতে কি কৰে আৰু হেতু থাকে তাৰোপৰি যোনবোৰ আমাৰ পেথোজেন হিচাপে যেতিয়া ব্যাকটেৰিয়াবিলাক থাকে আমি জানো দে ক্যান কজ ডিফাৰেন্ট ডিজিজ বেলেগ বেলেগ ডিজিজ কৰিব পাৰে এনিমেলত হ'ব পাৰে ক্ৰপত হ'ব পাৰে হয়নে মানুহৰ হ'ব পাৰে সো বেলেগ বেলেগ ডিজিজ হ'ব পাৰে সাপোজ মানে আমাৰ বেলেগ বেলেগ টাইফয়েড কলেৰা এনেকুৱা ধৰণৰ টিটেনাছ সাইট্ৰাছ কেংকাৰটো হৈছে মানে আমাৰ বেলেগ বেলেগ মানে প্লান্টত হোৱা ডিজিজ কিছুমান সো ব্যাকটেৰিয়াৰ কি আছে ইউজ আৰু মানে ডিসইউজ দুইটা ধৰণৰ কথা আছে তাৰোপৰি আমাৰ যদি আমি তাহাঁতৰ ৰিপ্ৰডাকশনৰ কথা চাওঁ ৰিপ্ৰডাকশন ইট ইজ ভেৰি সিম্পল তো সাধাৰণতে তাহাঁতে কি কৰে মেইনলি ফিউজন হ'ব পাৰে তাহাঁতৰ এটাৰ পৰা আন এটা এৰাই যায় আৰু সামটাইমছ কেতিয়াবা তাহাঁতৰ আনফেভাৰেবল যদি কন্ডিশন হৈ থাকে তাহাঁতে কি কৰে তাহাঁতে মানে কি প্ৰডিউস কৰে এটা সেলৰ ভিতৰত তাহাঁতে কেপচুলৰ ভিতৰত তাহাঁতে স্পোৰ প্ৰডিউস কৰিব পাৰে এনেকুৱা ধৰণৰ স্পোৰ প্ৰডিউস কৰিব পাৰে আৰু তাহাঁতে অলমান তাহাঁতৰ এটা কি দেখা যায় বাই সৰ্ট অফ সেক্সুৱেল ৰিপ্ৰডাকশন এডপ্টেড একদম প্ৰিমিটিভ টাইপৰ এটা প্ৰপাৰ সেক্সুৱেল ৰিপ্ৰডাকশন নহয় তাহাঁতে জাস্ট ডিএনএ টো কি কৰে মানে ট্ৰান্সফাৰ হে কৰে হেতু ফালৰ পৰা তাহাঁতক সেক্সুৱেল ৰিপ্ৰডাকশন বুলি ক'ব বিচাৰে সো ওয়ান ব্যাকটেৰিয়ামৰ পৰা বেলেগ এটালে যেতিয়া যায় হেতুক তেতিয়া আমি কি বুলি কওঁ এটা ওয়ান সৰ্ট অফ সেক্সুৱেল ৰিপ্ৰডাকশন বুলি ক'ব পাৰি সো এইখিনি তাহাঁতৰ ৰিপ্ৰডাকশনৰ মেথড তারপরে আন এটা বেলেগ কথা এটা আমাৰ ইয়াত দিছে মাইক্ৰোপ্লাজমা বুলি দিছে তো মাইক্ৰোপ্লাজমাটো কেনেকুৱা হয় কমপ্লিটলি তাহাঁতৰ কি নাথাকে সেল ওয়াল একেবাৰে নাথাকে লেক অফ সেল ওয়াল আটাইতকৈ মানে স্মলেষ্ট লিভিং সেল বুলি আমি ইয়াক ক'ব পাৰো আৰু ই কি হ'ব পাৰে উইদাউট অক্সিজেন এহতবিলাক কেনেকুৱা হ'ব পাৰে অক্সিজেন নোহোৱাকেও থাকিব পাৰে আৰু বেলেগ বেলেগ তাহাঁতে কেনেকুৱা থাকে পেথোজেনিক মানে পাৰ্ট হিচাপে তাহাঁতৰ এনিমেল বা প্লান্টত তাহাঁতে কি কৰিব পাৰে বুলি কৈছে দে ক্যান সাৰ্ভাইভ আৰু এটা কথা ইয়াতে তোমালোকৰ যোনখিনি দিছে ব্যাকটেৰিয়াৰ কথা গতিকে এইখিনি বস্তু অকমান চাব লাগিব কাৰণ ইয়াৰ পৰা নিটত যথেষ্ট কোৱেশ্চন আহে তাৰোপৰি আমি সেকেন্ড পাৰ্টটোত যদি চাওঁ সেকেন্ড কিংডমটো হৈছে আমাৰ কিংডম প্ৰতিষ্ঠাৰ কথা ক'বলৈ গ'লে আমি এটা কথা মন কৰিব লাগিব এইখিনি হৈছে অল সিঙ্গল সেল ইউক্যাৰিঅটছ বুলি কোৱা হয় অল সিঙ্গল সেল ইউক্যাৰিঅটছ গোটেইখিনিক একেলগে আমি কি কৰিছো প্ৰতিষ্ঠাৰ আন্ডাৰত থৈছো আৰু সেই কাৰণে কৈছে যে প্ৰতিষ্ঠা আন্ডাৰ প্লেস আন্ডাৰ প্ৰতিষ্ঠা বাট দ্য বাউণ্ডাৰিজ অফ দিস কিংডম আৰ নট ওয়েল ডিফাইন্ড এতিয়াও বস্তুখিনি বাউণ্ডাৰিটো আমি কিমানখিনি প্ৰতিষ্ঠাৰ আন্ডাৰত থম সেইখিনি বস্তু এতিয়াও ভালদৰে ডিফাইন হোৱা নাই বুলি কৈ আছে what may be the মানে আৰু এটা দি আছে সেইকাৰণে কৈছে ফটোসিন্থেটিক প্ৰতিষ্ঠানক আমি কি বুলি বায়োলজিক্যালি প্লান্টত থম নে বেলেগত থম মানে কিহত থম হেতুৰ ওপৰত কিহত প্লেস কৰিম সেইখিনি ওপৰত অকমান কন্ট্ৰভাৰ্সি চলি আছে বুলি কৈছে তাৰোপৰি এতিয়া যদি আমি চাওঁ প্ৰতিষ্ঠাৰ যোনখিনি মেম্বাৰ আছে মেইনলি তাহাঁত কেনেকুৱা হয় একুৱাটিকে হয় বা মেইনলি তাহাঁতে পানীতেই থাকে পানীতেই পোৱা যায় তাহাঁতে লিংকিং বুলি কৈছে এটা লিংক ডিল কৰে বুলি কৈছে প্লান্ট এনিমেল আৰু ফাঞ্জাই মাজৰ তিনিওটা মাজৰ তাহাঁতে এটা লিংকিং পাৰ্ট হিচাপে তাহাঁতে কাম কৰি বুলি কৈছে আৰু যেহেতু তাহাঁত ইউক্যাৰিঅট গতিকে তাহাঁতৰ যেতিয়া ইউক্যাৰিঅটিক এটা সেল থাকে তাহাঁতৰ কি থাকিব বুলি কৈছে তাহাঁতৰ যোনটো সেল বডি থাকে তাহাঁতৰ এটা ওয়েল ডিফাইন্ড তাহাঁতৰ কি থাকিব নিউক্লিয়াছ থাকিব বুলি কৈছে
যোনটো কথা আমি মনেৰাত কিন্তু সেইটো কথা আমি ডিসকাস কৰা নাছিলো আৰু যোনবোৰ আদাৰ মেমব্ৰেন বাউন্ড যোনবোৰ অৰ্গেনেলিজ আমাৰ থাকে জেনেৰেলি সেইখিনি লাহে লাহে ডেভেলপ হোৱা আৰম্ভ হৈছিল তাহাঁতৰ ক্ষেত্ৰত এইখিনি হৈছে আমাৰ যোনখিনি ইভলিউশনাৰী যোনখিনি আমাৰ ডেভেলপমেন্ট সেইখিনি কথা আমি অলপমান নটিস কৰা দৰকাৰ আৰু কিছুমানৰ ফ্লেজেলা বা চিলিয়া থাকিব পাৰে সেলটোত তাৰোপৰি আৰু তাহাঁতৰ যোনটো মানে ৰিপ্ৰডাকচনৰ কথাটো সাপোজ আমি যেতিয়া ব্যাকটেৰিয়েল ৰিপ্ৰডাকচনৰ কথা কৈছিলো ইট ওয়াজ ভেৰি সিম্পল ন তো লাহে লাহে এটা পাইছো যে তাহাঁতৰ ৰিপ্ৰডাকচন ইহঁতৰ ক্ষেত্ৰত ৰিপ্ৰডাকচনটো কি হ'ল ইন কেস অফ প্ৰটিষ্টা তাহাঁতৰ আসেক্সুৱেলিটো হৈছে আৰু সেক্সুৱেলিও তাহাঁতে কি কৰে বুলি কৈছে সেল ফিউজন হৈ পেলাই তাহাঁতৰ জাইগোট ফৰ্মেশন হোৱালৈকে হ'ব পাৰে বুলি কৈছে এতিয়া মানে অলপ ডেভেলপ হৈছে এতিয়া ঠিক আছে এতিয়া আমি তাহাঁতৰ মেইন যোনবিলাক তাহাঁতৰ গ্ৰুপ হিচাপে আমি পাওঁ মেইন এই কিংডমটোৰ আমি কি কি গ্ৰুপ পাম চাবা নাম্বাৰ 1 তে দিয়া আছে ক্ৰাইসোফাইটস বুলি যোনখিনি দিয়া আছে মেইনলি ইয়াতে কি কি সোমায় মেইনলি আমাৰ কোনটো পাৰ্ট সোমাব ডায়েটমছ যোনখিনি আছে and আৰু যোনখিনি ডেসমাইটস বা যোনখিনি গোল্ডেন এলগি এই দুটাক একেলগে কি বুলি কোৱা হয় ক্ৰাইসোফাইটস বুলি কোৱা হয় আৰু সাধাৰণতে তাহাঁতক যেতিয়া আমি কি কিহত পাব পাৰো ফ্ৰেছ ৱাটাৰটো পাব পাৰো আৰু কেতিয়াবা তাহাঁতক মেৰাইন এনভায়ৰনমেন্টতো পোৱা যায় বুলি কৈছে কিয় দৰকাৰ এইখিনি আমাৰ কেনেকুৱা হয় বহুত মাইক্ৰোস্কোপিক তাহাঁত ফ্লোৰা হয় বুলি কৈছে আৰু তাহাঁতে ফ্লোটিং কৰে ওয়াটাৰ কাৰেন্টৰ ওপৰত তাহাঁতে ফ্লোট কৰিব পাৰে মানে তেনেকুৱা বিলাকক কি বুলি কোৱা হয় প্লাংটনস বুলি কোৱা হয় সো সেই কাৰণে তাহাঁতক এই পাৰ্টটো প্লাংটনস হিচাপেও পোৱা যায় আৰু মোস্ট অফ দেম ম্যাক্সিমাম অফ দেম আৰু কেনেকুৱা বুলি কৈছে ফটোসিনথেটিক বুলি কৈছে ইয়াৰে এটা পাৰ্ট যোনখিনি আমি ডায়েটমস বুলি কৈছো ইন ডায়েটমস যোনটো সেল ওয়াল থাকিব তাহাঁতৰ দুটা কি থাকিব বুলি কৈছে সেলৰ দুটা তাহাঁতৰ ওভাৰল্যাপিং দুটা সেল থাকিব বুলি কৈছে আৰু ইটোৰ লগত হিটো এনেকুৱা ধৰণে ফিক্স হৈ থাকে যেন এটা সোপ বক্স সাবুন থোৱা বাকচ বিলাক যেনেকে এনেকে খুলিব পাৰি এটা মানে সোপ বক্স লাইক স্ট্ৰাকচাৰ এটা তাহাঁতে ফৰ্ম কৰি থাকে বুলি কৈছে আৰু তাহাঁতৰ কি হৈ থাকে বুলি কৈছে তাৰ মাজেৰে সেল ওয়াল are embedded with the silica মানে সিলিকাৰ থ্ৰদি তাহাঁতৰ হেৰি হৈ থাকে লাগি থাকে সিলিকা ডাজ ওয়ালস are কেনেকুৱা হয় বুলি কৈছে ইনডাস্ট্ৰিকেবল বুলি কৈছে সেইকাৰণে হেতু যাতে পটককে এৰাই না যায় ডাজ ডায়েটমটো সাধাৰণতে কি হয় মানে এটা বিৰাট লাৰ্জ এমাউন্টৰ তাহাঁতৰ যোনটো সেল ওয়াল থাকে সেইখিনি এটা মানে কি হয় সেই হ্যাবিটেটত তাহাঁতৰ সেল ওয়াল বিলাক কি হৈ যায় ডিপোজিট হ'বলৈ আৰম্ভ কৰে মানে সাগৰৰ তলত accumulation হ'বলৈ আৰম্ভ কৰে over billions of years তাহাঁতৰ তেতিয়া জমা হৈ গৈ থাকে গেদাৰ হৈ গৈ থাকে তাক কি বুলি কোৱা হয় এটা ইম্পৰ্টেন্ট পইণ্ট ডায়েটমিচিয়াছ আৰ্ট বুলি কোৱা হয় ঠিক আছে আৰু এইবোৰ আমি ইউজ কৰো মানুহৰ কামত আহে কি কামত এটো ইউজ কৰা হয় সাপা ইয়াতে দিয়া আছে সয়েল ইউজ সাপোজ পলিশিং মেটেৰিয়েল যোনবোৰ থাকে ফিল্ট্ৰেশন যোনবোৰ আমাৰ ফিল্ট্ৰেশনৰ অয়েলস বা সিৰাপ যোনবোৰ বনোৱা হয় তাত ইউজ কৰা হয় আৰু সাধাৰণতে এটো এটা ইম্পৰ্টেন্ট পইণ্ট হৈছে আমাৰ যোনবোৰ ওচেনৰ মানে প্ৰডিউসাৰ হিচাপে তাহাঁতৰ মানে কি থাকে ৰোলটো বহুত বেছি থাকে তো সেই পাৰ্টটো সেইকাৰণে বহুত বেছি চিফ প্ৰডিউসাৰ অফ ওচেন বুলি কোৱা হয় বুজি পাইছা এটো এতিয়া ইয়াতে ধুনিয়াকে দেখাই থোৱা আছে সো নাম্বাৰ 2 তে আমাৰ যোনখিনি আহিছে সেইখিনি হৈছে ডিনোফ্লেজেলেটস বা ডাইনোফ্লেজেলেটস বুলি যোনখিনি কোৱা হয় এইখিনি অৰ্গানিজমছ হৈছে মোস্টলি দে আৰ মেৰাইন এণ্ড ফটোসিনথেটিক বুলি কোৱা হৈছে সাধাৰণতে দেখাত কেনেকুৱা অকমান আৰু ডেভেলপ তাহাঁতৰ কেনেকুৱা হ'ব পাৰে ইয়েলো গ্ৰীন ব্ৰাউন ব্লু ৰেড কেতিয়াবা তেনেকুৱা হ'ব পাৰে মানে তাহাঁতৰ বডি কি পিগমেন্ট আছে আমি জানো না পিগমেন্টটোৱে মেইনলি মানে তাহাঁতৰ শো কৰা কালাৰটো মেইনলি পিগমেন্ট কি থাকে হয়নে তো ইয়াত মেইনলি ইয়াতে মান কালাৰেশন দেখা পোৱা গৈছে মানে বডিত তাহাঁতৰ কেনেকুৱা কালাৰ পিগমেন্ট থাকে তাৰ ওপৰত ডিপেন্ড কৰিব আৰু সেই কাৰণে কৈছে আৰু তাহাঁতৰ সাধাৰণতে কৈছে যোনটো সেল ওয়াল থাকিব তাহাঁতৰ সেল ওয়ালৰ কিছুমান কি থাকে এটা ষ্টিফ তাহাঁতৰ কিছুমান কি থাকে বুলি কৈছে সেলুলোজ প্লেটস থাকে তাহাঁতৰ বুজি পাইছা সেলুলোজ মানে সেলুলোজৰ কিছুমান প্লেটস থাকে তাহাঁতৰ চাৰিফালে সেলটোৰ আৰু সেই কাৰণে তাহাঁতৰ ম্যাক্সিমাম তাহাঁতৰ দুডাল ফ্লেজেলা থাকে এডাল লংজিটিউডিনেলি থাকিব আৰু এটা সাধাৰণতে কেনেকুৱা হৈ থাকে বুলি কৈছে আৰু আনাদাৰ ট্ৰান্সভাৰ্সলি থাকে বুলি কৈছে তাহাঁতৰ মাজত বিটুইন দা ওয়াল প্লেটছৰ মাজে তাহাঁতৰ এডাল ট্ৰান্সভাৰ্সলি আৰু এডাল লংজিটিউডিনেলি থাকে দুই ধৰণে থাকে আৰু ম্যাক্সিমাম তাহাঁতৰ এই পইণ্টটো ইম্পৰ্টেন্ট ৰেড যোনখিনি ডিনোফ্লেজেলেটস আছে ৰেড পিগমেন্ট থকা যোনখিনি ডিনোফ্লেজেলেটস গাইনোলাক্স বুলি যোনখিনি কোৱা হয় সেইকাৰণে তাহাঁতৰ এটা বহুত ৰেপিড মাল্টিপ্লিকেশন হয় বহুত হয় লাৰ্জ এমাউন্টত তাহাঁতক পোৱা যায় মানে তাহাঁতে এনেকুৱা দেখে মানে আতৰৰ পৰা সাগৰত যদি আমি দেখো তাহাঁতক বহুত এমাউন্টত যদি থাকে তে তাহাঁতক দেখোতে কেনেকুৱা লাগে যেন একদম ৰঙা ৰেড টাইড এটাহে আহি আছে আমাৰ তেনেকুৱা ধৰণৰ এটা ফিল হয় সেইকাৰণে ৰেড টাইডস বুলিও কোৱা হয় বুজি পাইছা আৰু কিছুমান তাহাঁতে কি কৰে বুলি কৈছে টক্সিনস কিছুমান তাহাঁতে লাৰ্জ এমাউন্টত তাহাঁতে কি কৰিব পাৰে ৰিলিজ কৰিব পাৰে বডিৰ পৰা তো তেনেকুৱা টক্সিনবোৰ যেতিয়া ৰিলিজ কৰে সিহঁতে হেবোৰ কিহত ইউজ কৰে
মেৰাইন এনিমেল কিছুমান ফিশ মাৰিবৰ কাৰণে সেই টক্সিনবোৰ সাফিচিয়েন্ট হয় এবোৰ মৰি যায়গে বুজি পাইছা সো এইখিনি আছিল ডিনোফ্লেজেলেটস নেক্সট আমাৰ আছে ইউগ্লেনইড যোনখিনি আছে ইউগ্লেনইড এতিয়া আমি মেৰাইনৰ পৰা লাহেকে আহি গৈছো ইউগ্লেনইড যোনখিনি আছে ফ্ৰেছ ওয়াটাৰ মেইনলি অৰ্গানিজম হয় আৰু যোনখিনি আমাৰ ষ্টেগনেন্ট ওয়াটাৰ ৰৈ থকা যোনবোৰ পানী থাকে সেই তাত ম্যাক্সিমাম তাহাতক পোৱা যায় বুলি কৈছে তাহাতৰ সোৱা ইনষ্টেড অফ সেল ওয়ালৰ আমাৰ ইমান দেৰিলৈকে সেল ওয়ালৰ কথা পাই আছিলো ন তো এতিয়া আমাৰ সেল ওয়ালৰ উপৰিও কি পোৱা যায় এটা প্ৰটিন ৰিচ লেয়াৰ পোৱা যায় এটা এটা ইম্পৰ্টেন্ট পইণ্ট পেলিকল লেয়াৰ এটা পোৱা যায় যোনটো প্ৰটিন ৰিচ আৰু সেইটো থকা কাৰণে তাহাতৰ বডিৰ ফ্লেক্সিবিলিটিটো বহুত বাঢ়ি যায় বুলি কৈছে বুজি পাইছা এটা এটা ইম্পৰ্টেন্ট পইণ্ট আৰু তাহাতৰ দুটা ফ্লেজেলা থাকে এডাল শৰ্ট সৰু থাকে আৰু এডাল দীঘল ফ্লেজেলা থকা দেখা যায় আৰু তাহাতৰ যদিও তাহাতৰ ফটোসিনথেসিস তাহাতে কৰিব পাৰে ইন প্ৰেজেন্স অফ সানলাইট আৰু তথাপি তাহাতৰ কেতিয়াবা যদি সানলাইট তাহাতৰ নাথাকে তেতিয়া দে ক্যান এক্ট এজ মানে হেটাৰটপিক organisms like তাহাতে বেলেগৰ ওপৰত ডিপেন্ড কৰিও নিউট্ৰিশনটো পাব পাৰে বুলি কৈছে বা কেতিয়াবা তাহাতে কি কৰে সৰু কিছুমান তাহাততকে সৰু কিছুমান ক্ৰিয়েচাৰ তাহাতে কি কৰিব পাৰে বুলি কৈছে প্ৰিডেটৰ হিচাপে তাহাতে হেতু ধৰি পেলাইও তাৰ পৰা নিউট্ৰিশন ল'ব পাৰে বুলি কৈছে আৰু ইন্টাৰেষ্টিংলি কৈছে যে পিগমেন্টস যোনটো থাকে বুলি কৈছে ইউগ্লেনইড আইডেন্টিক্যালি মানে যোনবোৰ হায়াৰ প্লান্টছত সাপোজ থাকে সেইখিনি তাহাতৰো থকা দেখা যায় বুলি কৈছে মানে গ্ৰেজুৱেলি বস্তুটো মানে সিম্পল ফৰ্মৰ পৰা কমপ্লেক্স ফৰ্মলৈকে গৈ আছে সেইখিনি বস্তু চাব লাগে সাপোজ ইয়াৰ এক্সাম্পল দিছে ইউগ্লেনা ইয়াতে ইউগ্লেনা আৰু ডিনোফ্লেজেলেটস দুইটাৰে ধুনিয়াকে দেখুৱাই দিয়া হৈছে দেখিছানে এইবিলাক প্লেটছবোৰ সেল ওয়ালৰ প্লেটছবোৰ ধুনিয়াকে দেখুৱাই থোৱা আছে আৰু ইয়াতে ফ্লেজেলাবোৰ দেখুৱাই থোৱা আছে ইয়াতো দুডাল ফ্লেজেলা এটা শৰ্ট এটা লং ফ্লেজেলা ইয়াত দেখুৱাই থোৱা আছে মানে লগত তোমালোকে মানে ডায়াগ্ৰামবোৰ চাই থাকিবা তাৰ পিছৰ পাৰ্টটো হৈছে স্লাইম মোলস বুলি যোনখিনি আছে মেইনলি এইখিনি কি বুলি কৈছে প্ৰটিষ্টখিনি সেপ্ৰোফাইটিক প্ৰটিষ্ট সেপ্ৰোফাইটস কোনখিনি যোনখিনি মেইনলি কি কৰা বুলি কৈছে ডেড এন্ড ডিকেইংৰ পৰা তাহাতে যোনখিনি যেতিয়া লব সেপ্ৰোফাইটিং আৰু তেতিয়া তাহাতে কি কৰে বুলি কৈছে সেপ্ৰোফাইটিং বুলি কৈছে বডি মুভস along with the decaying twigs and leaves যোনবোৰ থাকে তাৰ মাজে মাজে তাহাতে ঘূৰি ফুৰে আৰু তাৰ পৰা তাহাতৰ অৰ্গানিক মেটেৰিয়েলবোৰ তাহাতে কি কৰি ল'ব পাৰে বুলি কৈছে এবজৰ্ব কৰি ল'ব পাৰে বুলি কৈছে এটো ইম্পৰ্টেন্ট পইণ্ট আৰু আনাদাৰ তাহাতৰ এটা কথা হৈছে সুইটেবল যেতিয়া কন্ডিশন হয় তাহাতে এটা কি ফৰ্ম কৰে এটা এগ্ৰিগেশন ফৰ্ম কৰে বুলি কৈছে যাক কি বুলি কোৱা হয় প্লাজমোডিয়াম বুলি কোৱা হয় বুজি পাইছা প্লাজমোডিয়াম বুলি কোৱা হয় আৰু তেতিয়া which may grow and spread over several foot বহুত উখলৈকে তাহাতে বস্তুটো এই প্লাজমোডিয়ামটো বহুত ডাঙৰ আকাৰলৈকে তাহাতে কি কৰিব পাৰে গ্ৰো কৰিব পাৰে বুলি কৈছে আৰু যেতিয়া unfavorable condition আহে suppose during unfavorable condition এই প্লাজমোডিয়ামটোৱে কি কৰে ভিতৰত ডিফাৰেন্সিয়েট হৈ পেলাই তাহাতে কি ফৰ্ম কৰে বুলি কৈছে কিছুমান তাৰ ভিতৰত ফ্ৰুটিং বডিজ কিছুমান ফৰ্ম কৰে fruiting bodies আৰু যত কি থাকে fruiting bodies বুলি কলে যত কি থাকিব কিছুমান স্পোৰ থাকিব পাৰিব বুজি পাইছা যৰ পৰা নতুন এটা ফৰ্ম হ'ব পাৰিব মানে ৰিপ্ৰডাকচনৰ এটা মেথড এটা হাতৰ সো সেইবিলাক তাহাতে আনফেভৰেবল কন্ডিশনত এবোৰ এডপ্ট কৰে আৰু এই স্পোৰবোৰৰো কি থাকে স্পোৰ ফৰ্ম কৰিলে তাহাতৰো প্ৰপাৰ সেল ওয়াল থকা দেখা যায় and they are extremely resistant বহুত resistant হয় তাহাতৰ ৰেজিস্ট্যান্স বহুত বেছি and they can survive many years under adverse condition বেলেগ ধৰণৰ এক্সট্ৰিম এডভাৰ্স কন্ডিশনতো তাহাতে বহুত বছৰ তাহাতে সাৰ্ভাইভ কৰি থাকিব পাৰে আৰু স্পোৰছ আৰ তাহাতে কেনেকুৱা হবে ডিসপাৰ্স এয়াৰ কাৰেন্টত হক বা বতাহতে হক এবোৰ এঠাইৰ পৰা আন এঠাইলে কি হ'ব পাৰে বুলি কৈছে ডিসপাৰ্স হৈ যাব পাৰে বুলি কৈছে একদম লাষ্ট পাৰ্টটো হৈছে আমাৰ প্ৰটোজোৱান্স সবে প্ৰটোজোৱান্সৰ বিষয়ে জানাই সাকে কোনবিলাক প্ৰটোজোৱান্স আমি ডিজিজবোৰৰ কথা প্ৰায়ে কৈ থাকো প্ৰটোজোৱান ডিজিজৰ কথা মানে যোনবোৰ প্ৰটোজোৱান্স হয় হেবিলাক মেইনলি কেনেকুৱা হয় বেলেগ অপচন নাই এবিলা সাধাৰণতে হেটেৰোটপস হ'ব পাৰে বা তাহাতে প্ৰিডেটৰ বা প্যাৰাসাইট মানে বেলেগৰ ওপৰতে সদায় ডিপেন্ড কৰিব বুজি পাইছা এন্ড তাহাতে কেনেকুৱা হয় একদম প্ৰিমিটিভ ৰিলেটিভস অফ এনিমেলস বুলি কৈছে হে কাৰণে একদম আদিম অৱস্থাৰ পৰা তাহাত আছে এতিয়াও আৰু আমি সাধাৰণতে তাহাতৰ মেজৰ গ্ৰুপ কিটা কোনকেটা পাওঁ চাবা মেজৰ গ্ৰুপ কেটা কথা অকমান চাবলগীয়া হয় তাত স্লাইম মোলটো অকন দেখুৱাই থোৱা হৈছে আৰু মানে আমাৰ ইয়াতে প্যাৰামেচিয়াম এটা দেখুৱাইছো সো এটা থাকে আমি চাওঁ যোনখিনি এমিবয়েড যোনখিনি প্ৰটোজোৱান আছে এইখিনি সাধাৰণতে কোত পোৱা যায় ফ্ৰেছ ওয়াটাৰ হক বা সি ওয়াটাৰ হক বা ময়েস্ট অকমান মানে হেমেকা ধৰণৰ সাপোজ যোনবিলাক মাটি তাত পোৱা যায় আৰু তাহাতে কি কৰে দে ক্যান মুভ এমিবা তোমালকে দেখি চাই দে ক্যান মুভ মানে দেখিছা কি আৰু কিতাপতটো পাইছা ন এমিবা কেনেকে ৰিপ্ৰডাকচন কৰে কেনেকে সিউডোপডিয়াৰ সহায়ত মুভ কৰিব পাৰে হেখিনি আইডিয়া আছে যিহেতু তো তাহাতে থ্ৰু সিউডোপডিয়া বা ফলছ ফিটৰ থ্ৰু দি তাহাতে
মানে প্ৰে কেপচাৰ কৰা হওক মুভ কৰা হওক এই কামবোৰ তাহাঁতে কৰিব পাৰি বুলি কৈছে আৰু তাহাঁতৰ যেতিয়া মেৰাইন এনভাইৰনমেণ্টত থাকে মেৰাইন এনভাইৰনমেণ্টত থাকিলে তাহাঁতৰ কি হয় ইন মেৰাইন ফৰ্মছ দে হেভ চিলিকা চেলছ অন দেয়াৰ ছাৰ্ফেচ আৰু এই তাহাঁতৰ কি হয় যোনবিলাক থাকে কিছুমান সাপোজ পেৰাসাইট হিচাপে থকা সাধাৰণতে কৈছে এন্টামিবা বুলি কৈছে এন্টামিবা হিষ্টলাইটিকা যোনটো আমাৰ বেমাৰ কৰে ন সো এইবিলাকে আমাৰ ডিজিজ কজ কৰে হয়নে তো এইখিনি হৈছে এমিবয়েড প্ৰটোজোৱান নাম্বাৰ 2 ফ্লেজেলেটেড প্ৰটোজোৱান বুলি ক'লে এইখিনি সাধাৰণতে কি হয় হয়তো ফ্ৰী লিভিং হ'ব নহয় তাহাঁত কেনেকুৱা হৈ থাকিব পেৰাসাইট হৈ থাকিব পাৰে বুলি কৈছে ভেৰি ইজি এণ্ড দে হেভ ফ্লেজেলা সো নামটোৱে কয় ন flagellated so they have flagella so the parasitic form cause disease suppose sleeping sickness বুলি এটা disease আছে আৰু ইয়াৰ example হৈছে trypanosoma ইয়াৰ proper example টা দিয়া আছে next one is the ciliated protozoans এইবিলাক সাধাৰণতে aquatic হয় আৰু এইবিলাক actively moving মানে organisms বুলি কৈছে তাহাঁতৰ কাৰণ কি থাকে বুলি কৈছে thousands of cilia থাকে ফটাফট গুছি যাব পাৰে আৰু সাধাৰণতে তাহাঁতৰ যোনটো কেভিটি বা গলেট যোনটো থাকে বুলি কৈছে opens into the outside of the cell surface and they coordinate movement of rows of cilia বহুত কামত লগাই তাহাঁতে আৰু সেই কাৰণে ফুড বা কিবা ধৰিব সময় কোবা এটা ঠাইৰ পৰা আনটা ঠাইলৈ মুভ কৰা সময় they use this cilia so সাধাৰণতে এক্সাম্পল হৈছে পেৰামেচিয়াম তো ইয়াত দেখুৱা হৈছে so পেৰামেচিয়ামটো সাধাৰণতে দেখাই যায় ছবিবোৰ আৰু একদম লাষ্ট ওয়ান ইজ দা স্পোৰোজোৱান সাধাৰণতে দিস ইনক্লুডস মানে সাধাৰণতে ডাইভাৰ্স অৰ্গানিজমছ ইনফেকশন স্পোৰ্স লাইক ষ্টেজ তাহাঁতৰ পোৱা যায় লাইফ সাইকেল এটা তাহাঁতে মেইনটেইন কৰে স্পোৰ ফৰ্মেশন হয় আৰু এইবিলাক বহুত ইনফেকচিয়াছ হোৱা দেখা যায় আৰু তাহাঁতক কৈছে তাহাঁতে এটা আছে আমাৰ যোনটো প্লাজমোডিয়ামৰ কথা আমি সাধাৰণতে কৈ থাকো প্লাজমোডিয়াম আমাৰ জানো ন মেলেৰিয়াল পেৰাসাইট আৰু ইয়াৰে আমাৰ কেইটা ফৰ্ম আছে 4টা ফৰ্ম আছে আমি জানো মেলেৰিয়াল পেৰাসাইটৰ সো সেইকিটা প্লাজমোডিয়াম ভাইভেক্স প্লাজমোডিয়াম মেলেৰি প্লাজমোডিয়াম ফেলচিপেৰাম প্লাজমোডিয়াম ওভেল এইকিটা আছে গতিকে এইকিটা সাংঘাতিক ধৰণে মেলেৰিয়া ডিজিজ কজ কৰে আৰু ফেলচিপেৰামটো বহুত অলপ মাৰাত্মকেই হয় ন গতিকে ইহঁতবিলাকে সাধাৰণতে যোনখিনি আমাৰ প্ৰটোজোৱান্স আছে ইহঁতে বহুত ধৰণৰ আমাৰ কি কৰে বডিত ডিজিজ কজ কৰিব পাৰে প্লান্ট হওক এনিমেল হওক তাহাঁতে বহুত ডিজিজ কজ কৰে সো এইখিনি আমাৰ মেইনলি আছিলে মেইন পাৰ্টস এখিনি আমি চালু দুটা আমি আজি কিংডম ফিনিশ কৰিলো সো ইন নেক্সট ক্লাস বাকি যি কিটা বাকি আছে 5 কিংডম আছে ন বাকি যিখিনি বাকি আছে আমি নেক্সট ক্লাছত এখিনি ডিসকাস কৰিম ওকে থ্যাংক ইউ বাই